হেল্ল' এভৰিৱান, মই প্ৰাচুৰ্য আৰু সকলোকে ইউনিভাৰ্চিটি গাইড ইউটিউব চেনেলত বহুত বহুত স্বাগতম জনাইছোঁ। তো আজি এই ভিডিঅ'টো স্পেচিয়েলি ফৰ মাছ কমিউনিকেশ্যন ষ্টুডেণ্টছ অফ ডিব্ৰুগড় ইউনিভাৰ্চিটি। তো যিসকল ষ্টুডেণ্টে মাছ কমিউনিকেশ্যন এণ্ট্ৰেঞ্চ এক্সাম দিব ডিব্ৰুগড় ইউনিভাৰ্চিটিত, তো সেই ষ্টুডেণ্টছখিনিৰ কাৰণে স্পেচিয়েল ভিডিঅ' হ'ব। আৰু ক'ব গ'লে মই বৰ্তমান এজন গুৱাহাটী ইউনিভাৰ্চিটিৰ ছাত্ৰ হয়, ছেকেণ্ড ছেমিষ্টাৰৰ। আৰু যোৱা বছৰ মই ডিব্ৰুগড়, গুৱাহাটী আৰু ৰাজীৱ গান্ধী ইউনিভাৰ্চিটিৰ মাছ কমিউনিকেশ্যন এণ্ট্ৰেঞ্চটো ক্ৰেক কৰিব সক্ষম হৈছিলোঁ। তো মোৰ এক্সপিৰিয়েঞ্চটো অলপমান শ্বেয়াৰ কৰিম তোমালোকে কি পঢ়িব লাগিব এণ্ট্ৰেঞ্চ এক্সামত, কুৱেশ্যন পেপাৰটো কেনেকুৱা পেটাৰ্ণত আছিলে বা কুৱেশ্যন পেটাৰ্ণটো কি ছিষ্টেমত আছিলে, ইটছ এণ্ড এভৰিথিং এবাউট অনলি ডিব্ৰুগড় ইউনিভাৰ্চিটি আজি আমি ডিছকাছ কৰিম। তো আগতে বহুতখিনি ভিডিঅ' বনাইছোঁ, গুৱাহাটী ইউনিভাৰ্চিটিৰ কথা বহুতখিনি কোৱা আছে বাৰু মোৰ চেনেলটোত। তো নতুনকৈ যদি দিছে ছাবস্ক্ৰাইব কৰি দিলে ভাল হয়। আৰু তেতিয়া আমি ফাৰ্ষ্ট ষ্টাৰ্ট কৰোঁ কুৱেশ্যন পেপাৰখনেদি। তো ঠিক আছে, এইখন কুৱেশ্যন পেপাৰ তোমালোকে দেখিছা। তো এইখন ডিব্ৰুগড় ইউনিভাৰ্চিটিৰ কুৱেশ্যন পেপাৰ আছিলে লাষ্ট ইয়াৰৰ। তো এই কুৱেশ্যন পেপাৰখন মই এটা স্পেচিয়েল ভিডিঅ' এটা আহিব গৈ আছে তোমালোকৰ বাবে। ফাৰ্ষ্ট অফ অল আমাৰ ইয়াত কুৱেশ্যন কি আহে সেইখিনি আমি ডিছকাছ কৰি ল'ম। তো ফাৰ্ষ্ট আমাৰ এতিয়া ইয়াত আহিছিলে যে 1ৰ পৰা 5লৈকে আমাৰ 5টা কুৱেশ্যন আহিছিলে পেছেজ কম্প্ৰিহেনশ্যন। আমাৰ ইংলিছৰ পেছেজ যিবিলাক থাকে সেই পেছেজ কম্প্ৰিহেনশ্যনৰ আমাৰ 5টা কুৱেশ্যন আহিছিলে প্ৰথম। তাৰপিছত 95ৰ পৰা 100লৈকে আমাৰ আহিছিলে তোমাৰ আকৌ পেছেজ কম্প্ৰিহেনশ্যন তোমাৰ। তো ইয়াতো তোমাৰ কি হৈছিলে, ইংলিছ যিটো তোমাৰ পেছেজ থাকে সেই তেনেকৈ তোমাৰ অল টোটেল ক'ব গ'লে কুৱেশ্যন পেপাৰখনত 10টা পেছেজ কম্প্ৰিহেনশ্যনৰ কুৱেশ্যন আহিছিলে 2টা পেছেজৰ পৰা। এণ্ড আফটাৰ ডেট আমি এতিয়া যদি চাওঁ আমাৰ লজিক এণ্ড ৰিজনিঙৰ কুৱেশ্যন আহিছিলে ইয়াত অলমষ্ট 20টা কুৱেশ্যন আহিছিলে। এণ্ড আফটাৰ ডেট আমাৰ ইয়াত আহিছিলে জেনেৰেল নলেজ। তো জেনেৰেল নলেজত আমাৰ 50% কুৱেশ্যন আহিছিলে, মানে 50টা কুৱেশ্যন আহিছিলে। তো সেই জেনেৰেল নলেজ ছেগমেণ্ট ইয়াত মানে ছেগমেণ্ট হিচাপে কৰি দিছিলে, ভাগ কৰি দিছিলে মানে ডিব্ৰুগড় ইউনিভাৰ্চিটি কুৱেশ্যন পেপাৰখনত। খালি তোমালোকে গুৱাহাটী ইউনিভাৰ্চিটি তাত কিন্তু ভাগ নাপাবা। মই এটা অলৰেডি ভিডিঅ' আছে, তোমালোকে চাব পাৰা স্পেচিয়েলি গুৱাহাটী ইউনিভাৰ্চিটিৰ কাৰণে। 76ৰ পৰা 80লৈকে কুৱেশ্যন পেপাৰখনত আহিছিলে ফিল ইন দ্য ব্লেংকছ বুলি। তো ফিল ইন দ্য ব্লেংকছত তোমালোকৰ ইংলিছৰ কিছুমান বস্তু থাকিব তাত, ভাৰ্ব হওক বা প্ৰনাউনে হওক, গ্ৰামাটিকেল বস্তু কিছুমান ফিল ইন দ্য ব্লেংকছ। তাত স্পেচিফিক একো কৈ দিয়া নাই যে এইটো ফিল ইন দ্য ব্লেংকছ কৰিব লাগিব, এইটো স্পেলিং আহিব বা এইটো ভাৰ্ব আহিব বা এইটো গ্ৰামাৰ আহিব, একো কৈ দিয়া নাই। জাষ্ট চিম্পল কৈছে যে ফিল ইন দ্য ব্লেংকছ, ডেটছ ইট। সেইটো বস্তু দেখিব পোৱা গৈছে। তো এতিয়া যদি আমি চাওঁ এণ্টনিমছ বুলি পাৰ্টটা আহিছিলে আমাৰ ইয়াত। তো এণ্টনিমছ চিননিমছ আহি যাব পাৰে তোমালোকৰ। তো লাষ্ট ইয়েৰ যদি এণ্টনিমছ দিছিলে, এইবাৰ তোমালোকৰ চিননিমছো আহি যাব পাৰে। তো সেইকাৰণে মানে ক'ব নোৱাৰা। চ' ইউ শ্বুড প্ৰিপেয়াৰ ফৰ বোথ এণ্টনিম আৰু চিননিমছ। ইংলিছত এইটো বহুত মাষ্ট থাকেই, সকলো জেগাতে এণ্টনিমছ আৰু চিননিম এই বস্তুবিলাক সোধাও যায় তোমালোকৰ স্পেচিয়েলি। তো সেইকাৰণে এণ্টনিমছৰ লগতে চিননিমছো আহিব পাৰে এইবাৰ কি ঠিক। এণ্ড আফটাৰ ডেট তোমালোকৰ ইয়াত আহিছিলে কাৰেক্ট দ্য চেণ্টেন্স বুলি বা চুজ দ্য চেণ্টেন্স বুলি আহিছিলে আমাৰ ইয়াত কুৱেশ্যন। তো অলমষ্ট ইয়াত তোমাৰ 5টা কুৱেশ্যন আহিছে। এণ্ড আফটাৰ ডেট ইয়াত আইডিয়মছ আহিছিলে। আইডিয়মছ ইংলিছৰ এটা ছিগনিফিকেণ্ট পাৰ্ট হয়। আইডিয়মছৰ কুৱেশ্যন ইয়াত 5টা আহিছিলে। তো এতিয়া যদি আমি কুৱেশ্যন পেপাৰখন ট্ৰেচ কৰোঁ বা কুৱেশ্যন পেপাৰ পেটাৰ্ণটো আমি যদি চাওঁ কি বস্তু আহিছে, ফাৰ্ষ্ট অফ অল মই ক'ম এতিয়া জেনেৰেল নলেজ। তোমাৰ 50 মাৰ্কছ জেনেৰেল নলেজৰ পৰা আহিছিলে আমাৰ ইয়াত, অলমষ্ট 50% অফ দ্য কুৱেশ্যন পেপাৰ। এতিয়া আমি মেইন চাব লাগিব যে আমি কিহৰ কাৰণে এণ্ট্ৰেঞ্চ পৰীক্ষাটো দি আছোঁ। আমি মাছ কমিউনিকেশ্যন এণ্ড জাৰ্নেলিজিম ছাবজেক্টটোৰ কাৰণে দি আছোঁ এণ্ট্ৰেঞ্চটো। এতিয়া আমাৰ মিডিয়া ৰিলেটেড বস্তুখিনি আহিব তোমাৰ, এতিয়া কেমেৰা ৰিলেটেড বস্তুখিনি আহিব পাৰে তোমাৰ। এতিয়া DSLR ফুল ফৰ্ম ইয়াত আহিছিলে লাষ্ট টাইম। সেই তেনেকৈ বিভিন্ন প্ৰকাৰ কেমেৰা সৰু টাৰ্মছবিলাক আছে, কেমেৰা ফৰ্মেট যিবিলাক পাল ফৰ্মেট, জেপেক ফৰ্মেট, সেইবিলাক বস্তু কিবাকিবি আছে, ভিডিঅ' ফৰ্মেট, ফটো ফৰ্মেট, সেইবিলাক চাবা তোমালোকে অলপমান, সেইটো ফৰ্মেটবিলাক অলপ চাবা। এণ্ড আফটাৰ ডেট আমি যদি চাওঁ ফিল্ম ৰিলেটেড, তো ফিল্মত এতিয়া প্ৰথমখন ফিল্ম কি আছিলে, অসমৰ প্ৰথম ফিল্ম কি আছিলে, কোনে বনাইছিলে, দেন 2023 কাৰেণ্ট এফেয়াৰ্ছ যিটো ছেগমেণ্ট আছে, কাৰেণ্ট এফেয়াৰ্ছৰ ছেগমেণ্টত 2023 এইবাৰ কোনে এৱাৰ্ড পাইছে, কোনখন ফিল্মত কোনে অস্কাৰ পালে, কোনখন ফিল্মত কোনে এৱাৰ্ড পাইছে, নেশ্যনেল এৱাৰ্ড হয়, ইণ্টাৰনেশ্যনেল এৱাৰ্ড বা ষ্টেট এৱাৰ্ড, এই বস্তুখিনি তোমালোকে চাবা। 2023 জেনেৰেল নলেজ বা কাৰেণ্ট এফেয়াৰ্ছৰ কাৰণে তোমালোকে লাগিব। এণ্ড এতিয়া তাৰপিছত আমাৰ জাৰ্নেলিজিম ছাবজেক্টটোলৈ যদি আহোঁ, আমাৰ পেপাৰ ৰিলেটেড বস্তুখিনি আহিব পাৰে। তোমাৰ এতিয়া আমাৰ গুৱাহাটী ইউনিভাৰ্চিটি এণ্ট্ৰেঞ্চত বহুত পেপাৰ ৰিলেটেড কুৱেশ্যন আহে, বহুত ছাবজেক্ট স্পেচিফিক কুৱেশ্যন কিছুমান অহা দেখা যায়। ফাৰ্ষ্ট পেপাৰ কোনখন আছে, ডিব্ৰুগড় ইউনিভাৰ্চিটি পেপাৰখন, কুৱেশ্যন পেপাৰখনটো আহিছে তোমাৰ এতিয়া। নেশ্যনেল প্ৰেছ ডে কোনদিনা আছিলে সেইটো বস্তু আমাৰ এতিয়া, বিকজ ইউ আৰ ডিলিং উইথ জাৰ্নেলিজিম। তো সেইকাৰণে এইবোৰ জাৰ্নেলিজিমৰ বস্তু আহিব তোমাৰ এতিয়া। তো তাৰ বস্তুৰ বিষয়ে অলপমান তোমালোকে এট প্ৰেজেণ্ট চিনেৰিঅ'টো কি হৈ চলি আছে সেই বস্তুখিনি অলপ চাব লাগিব। এট প্ৰেজেণ্ট তোমালোকৰ 2023 কোনে এৱাৰ্ড পাইছে, কি এৱাৰ্ড পাইছে, কেনেকুৱা ধৰণৰ এৱাৰ্ড পাইছে, সেই বস্তুখিনি অলপ চাব লাগিব জাৰ্নেলিজিম ফিল্ডত। দেন তোমালোকৰ ফাৰ্ষ্ট হিষ্ট্ৰীটো চাব লাগিব, ফাৰ্ষ্ট প্ৰিণ্টিং প্ৰেছ ক'ত আছিলে, ফাৰ্ষ্ট নিউজ পেপাৰ কি আছিলে, কোনে বনাইছিলে, কি কৰিছিলে, সেইবিলাক বস্তু নেশ্যনেল ইণ্টাৰনেশ্যনেল লেভেল, সেই দুটা লেভেলত অলপমান
চাবা তোমালোকে এণ্ড তাৰপিছত আমাৰ ইণ্ডিয়াত ইণ্ডিপেণ্ডেঞ্চৰ সময়ত কি হৈছিলে বস্তুখিনি সেই বস্তুখিনি চাব লাগিব ফ্ৰীডম মুভমেণ্ট যেতিয়া হৈছিলে তেতিয়া কোনখন নিউজ পেপাৰ কাৰ আছিলে মহাত্মা গান্ধী নিউজ পেপাৰ কোনখন আছিলে সেইবিলাক বস্তু অলপমান তোমালোকে চাব লাগিব বস্তুখিনি অলপমান সেই বস্তুখিনি চালে ইউ উইল ডেফিনেটলি গ্ৰেট দ্য চিট আৰু এটা 50% তোমালোকে সেই জেনেৰেল নলেজত আৰু জেনেৰেল নলেজত এনেকুৱাও নহয় যে অকল ছাবজেক্ট স্পেচিফিকেলি তোমালোকৰ গোটেই জেনেৰেলিজম বস্তুখিনি জি কে বস্তুখিনি আহি যাব তো জি কেত আৰু বেলেগো আহি যাব পাৰে তোমালোকৰ এতিয়া তো জি কেত মানে ক'ব নোৱাৰে কি আহি যাব পাৰে এতিয়া টিচাৰৰ মাইণ্ডছেটটো কি আছে সেইটো নহয় ধৰিবলৈ টান হৈ যায় কেতিয়াবা বাট অভাৰঅল ক'ব গ'লে মিডিয়া ৰিলেটেড বস্তুখিনি আহিব তোমালোকৰ এতিয়া কিছুমান SBIৰ টেগলাইন কি সেই বস্তু আমুলৰ টেগলাইন কি সেইবিলাক বস্তু আহি যাব পাৰে অলপমান এডভাৰটাইজমেণ্ট ৰিলেটেড বস্তু কিছুমান PR ৰিলেটেড সৰু সৰু বস্তুবিলাক কিবা কিবি আহি যাব পাৰে এতিয়া সেই বস্তুখিনি পপুলাৰ কোম্পেনীজবিলাকৰ টেগলাইনবিলাক চাই ল'ব পাৰিবা সেই বস্তুখিনি চাবা তোমালোকে এণ্ড কিছুমান CEOবিলাক চাবা যে এইটো কোম্পেনী কোন CEO হয় ফাউণ্ডাৰ কোন আছিলে অলপমান জায়েণ্ট কোম্পেনীজবিলাক ইণ্ডিয়াৰ বা ইণ্টাৰনেশ্যনেল লেভেলত সেইবিলাক চাব লাগিব এণ্ড এইবিলাক চালে হ'ল তোমালোকৰ আৰু বাকী তোমালোকে এতিয়া কিতাপৰ যদি কথা কওঁ আছাম ইয়াৰ বুক এখন কিতাপ আছে মই এখন চাইছিলোঁ স্পেচিয়েলি ক'ব গ'লে এখন কিতাপ মানে তোমাৰ বেলেগ বেলেগ পাব্লিকেশ্যনৰ কাৰণে আহে মোৰ ওচৰত কিবা এখন পাব্লিকেশ্যন আছিলে আৰু তো তোমালোকে ল'ব পাৰা আছাম ইয়াৰ বুক 2023 তো এইখনত বহুতখিনি বস্তু আছে এনে এইখন APSC লেভেলৰ কিতাপ হয় বা APSC ষ্টুডেণ্টখিনিও বহুতখিনি পঢ়ে তাৰ পৰা তো তোমালোকে সেই কিতাপখন একদম তন্ন কৰি পেলাই চাবা আৰু সেই কিতাপখনৰ ভিতৰতে বহুতখিনি তোমালোকে আনচাৰ পাবা আৰু এইখিনি বস্তুতে বহুতখিনি তোমালোকে পাবা আৰু গুগল আছে ইউটিউব আছে আৰামছে চাব পাৰা তোমালোকে কোনো সমস্যা নাই আৰু ভিডিঅ'টো অলপ লম্বা হৈ যাব পাৰে তো এণ্ডলৈকে তোমালোকে চোৱা বহুতখিনি বস্তু গম পাবা তোমালোকে তো আৰু মোৰ কথা যদি ক'ব যাওঁ মই এণ্ট্ৰেঞ্চৰ কাৰণে মেইনলি গুৱাহাটী ইউনিভাৰ্চিটি এণ্ট্ৰেঞ্চৰ কাৰণে প্ৰিপেয়াৰ কৰিছিলোঁ মই গুৱাহাটী ইউনিভাৰ্চিটি এণ্ট্ৰেঞ্চ আমাৰ 29 জুনত আছিলে তো তাৰ কাৰণে মই এখন আছাম ইয়াৰ বুক কিতাপখন টোটেলি পঢ়িছিলোঁ অলপমান কিছুমান বস্তু ইউটিউবত চাইছিলোঁ স্পেচিয়েলি মই নোটছ বনাইছিলোঁ অলপমান যাতে এক্সামৰ আগত কুইক ৰিভিজন এটা দিব পাৰোঁ তেনেকুৱাকৈ এখন কিতাপ আছিলে মাছ কমিউনিকেশ্যন এণ্ট্ৰেঞ্চ এক্সামৰ CUET ৰিলেটেড কিতাপখন আছিলে তো সেই কিতাপখনো অলপ চাইছিলোঁ মই বস্তুখিনি আৰু নেটৰ কিতাপ এখন আছিলে মই তেতিয়া এখন লৈছিলোঁ নেটৰ কাৰণে তো সেই কিতাপখনো মই এনেই এনজয় হিচাপে পঢ়িছিলোঁ যে একো বুজি পেলাই পঢ়োঁ বা কিবা একদম মনত ৰাখি পঢ়োঁ সেই তেনেকৈ নাই বস্তুখিনি ফ্ল'ত পঢ়ি গৈছোঁ এনজয় হিচাপে যেনেকৈ আমি নৰ্মেল কিতাপ পঢ়োঁ তেনেকৈ পঢ়িছিলোঁ নেটৰ কিতাপখন মই সেইটো ছিষ্টেমতে মই পঢ়িছিলোঁ আৰু মোৰ স্পেচিয়েল নোটছখিনি বহুত হেল্প কৰিছিলে মই স্পেচিয়েলাইজ নোটছ বনাইছিলোঁ মোৰ এক্সামৰ কাৰণে সেই নোটছখিনি মোৰ ডিব্ৰুগড় এণ্ট্ৰেঞ্চৰ কাৰণে বহুতখিনি হেল্প কৰিছিলে তো এক্সামৰ আগত গোটেইখিনি মই চাই গৈছোঁ আমাৰ ডিব্ৰুগড় এণ্ট্ৰেঞ্চটো গুৱাহাটীতকৈ 10 দিনমানৰ পিছত হৈছিলে তো সেইটো কাৰণে মেবি চাই মই ডিব্ৰুগড়ত ধুনীয়াকৈ ছিটটো পাবলৈ সক্ষম হৈছিলোঁ বাৰু এতিয়া আমাৰ মেইন কথাটোত আহোঁ এতিয়া হৈ গ'ল মই GK মাছ কমিউনিকেশ্যন বস্তুখিনি ক'লোঁ এতিয়া ইংলিছৰ কি হ'ব কম্প্ৰিহেনশ্যন তোমালোকৰ থাকিব এই বস্তুখিনি তোমালোকৰ যিখিনি জব ৰিলেটেড BEd ৰিলেটেড এণ্ট্ৰেঞ্চ SSC বেংকিং বিভিন্ন প্ৰকাৰ 3rd গ্ৰেড 4th গ্ৰেড যিবিলাক আমাৰ হৈ গ'ল বৰ্তমান সেই এণ্ট্ৰেঞ্চবিলাকৰ নিচিনাকৈ তোমালোকৰ ইংলিছখিনি আহিব ইয়াত তোমালোকৰ আইডমছ তাত আহে তাৰপিছত পেছেজ কম্প্ৰিহেনশ্যন সেই এণ্ট্ৰেঞ্চবিলাকতো আহে সেইবিলাক বস্তু তোমালোকে ফ'ল' কৰিব পাৰিবা এণ্ড আফটাৰ ডেট তোমাৰ ফিল ইন দ্য ব্লেংকছ যিবিলাক আছে গ্ৰামাটিকেল বস্তুবিলাক সেইবিলাক তাৰ পৰা আহে এণ্ড আফটাৰ ডেট তোমাৰ এণ্টনিম চিননিমছ কাৰেক্ট দ্য চেণ্টেঞ্চ সেই বস্তুখিনি গোটেই সামৰি পেলাই যদি কওঁ মই এই তোমালোকৰ জব ৰিলেটেড বা জবৰ এণ্ট্ৰেঞ্চৰ ছিষ্টেমত সেই পেটাৰ্ণটো তোমালোকৰ ইয়াত অহা দেখা যায় বা কটনৰ এণ্ট্ৰেঞ্চটোতো একেটা পেটাৰ্ণত অহা যায় কটনৰ এণ্ট্ৰেঞ্চতো বেলেগ কুৱেশ্যন অহা দেখা যায় নট অনলি ইন মাছ কমিউনিকেশ্যন বস্তু বা জেনেৰেল নলেজ বা GK বস্তু তাৰ লগতে অলপমান এইবিলাক বস্তু অহা যায় ৰিজনিং ইংলিছ তেনেকুৱাকৈ অহা যায় আৰু এটা স্পেচিয়েল কথা ক'ব গ'লে আমাৰ এটা কোৰ্চ বৰ্তমান লঞ্চ কৰা গৈছে আমাৰ ক্লাছেছ 2023 এণ্ট্ৰেঞ্চৰ কাৰণে মাছ কমিউনিকেশ্যন এণ্ট্ৰেঞ্চ স্পেচিফিক গুৱাহাটী ডিব্ৰুগড় কটন তুমি যি এণ্ট্ৰেঞ্চ নিদিয়া কিয় তুমি ইউ কেন টেক দ্য ক্লাছ আৰু আমাৰ সেই ক্লাছটো আমাৰ লাইভ ক্লাছেছ হ'ব 2025 জুনৰ পৰা আমাৰ লাইভ ক্লাছবিলাক হ'ব 2023 মাছ কমিউনিকেশ্যন এণ্ট্ৰেঞ্চ স্পেচিফিক এণ্ড ইউ কেন টেক দ্য ক্লাছ যদি তোমালোকে চাব বিচাৰা ক্লাছৰ লিংকটো ডেছক্ৰিপশ্যনত ফোন নাম্বাৰ দি আছে আমাৰ তো আমাৰ লগত কণ্টেক্ট কৰিব পাৰা আৰু নহ'লে বা তোমালোকে ফাৰ্ষ্ট পিন কমেণ্টত নামটো এপটোৰ আমাৰ যিটো আছে তাৰ লিংকটো আছে এপটোৰ নাম এণ্ড লিংক গোটেইখিনি আছে আমাৰ এপৰ ক্লাছ হ'ব তোমালোকে ইটছ এণ্ড এভৰিথিং এবাউট দ্য এণ্ট্ৰেঞ্চ গাইডেঞ্চ দিয়া যাব ডিব্ৰুগড় ইউনিভাৰ্চিটি এণ্ট্ৰেঞ্চত তোমালোকে অনলি এণ্ট্ৰেঞ্চৰ কাৰণে প্ৰিপেয়াৰ কৰা যাব গুৱাহাটীৰ কাৰণে পৰ্টফলিঅ' গ্ৰুপ ডিছকাশ্যন পাৰ্চেণ্টেজ ইটছ এণ্ড এভৰিথিং চব ৰেডি কৰা যাব তোমালোকৰ কাৰণে সেইটো যদি বিচৰা ক্লাছ ল'বলৈ আমাৰ লগত ফোন কৰিব পৰা নাম্বাৰটো তলতে আছে এণ্ড ফাৰ্ষ্ট পিন কমেণ্টত গোটেই কোৰ্চটোৰ লিংকটো দিয়া আছে তো এতিয়া মেইন বস্তুটোলৈ আহোঁ আমাৰ কুৱেশ্যন পেপাৰখনৰ এতিয়া যদি কওঁ মই আকৌ লজিক এণ্ড ৰিজনিং আমাৰ লজিক এণ্ড ৰিজনিং পাৰ্টটো বাকী আছে লজিক এণ্ড ৰিজনিঙত আমাৰ এতিয়া ছিৰিজ যিবিলাক পাৰ্ট আছিলে ছিৰিজ তাৰপিছত ডাইৰেকশ্যনৰ কুৱেশ্যন কিছুমান থাকে ৰিলেশ্যনৰ কুৱেশ্যন কিছুমান থাকে সেই তেনেকুৱা বস্তুবিলাক তোমাৰ ইয়াত আহে আৰু মই ক'ব গ'লে মই ইমানেও প্ৰিপেয়াৰ কৰা নাছিলোঁ লজিক এণ্ড ৰিজনিঙৰ কাৰণে মোৰ আগৰ পৰা মানে প্ৰেক্টিছ এটা আছিলে মই আগৰ পৰা
কিছুমান কাৰণৰ কাৰণে মই নিজেও পঢ়ি আছিলোঁ কিছুমান এণ্ট্ৰেঞ্চৰ কাৰণে আগতে বেলেগৰ কাৰণে তো সেই ফ্ল'টো বা সেই প্ৰেক্টিচবিলাক থকাৰ বাবে মই সেই কুৱেশ্যনখিনি ধুনীয়াকৈ এটেম্প কৰিব পাৰিছিলোঁ এণ্ড আফটাৰ ডেট তোমাৰ এতিয়া ইয়াত সেইবিলাক বস্তু আহিব 20টা কুৱেশ্যন লজিক এণ্ড ৰিজনিঙৰ বেলেগ ইমান একো নাহে মই যিটো ক'লোঁ জব অৰিয়েণ্টেড যিবিলাক কুৱেশ্যন পেটাৰ্ণ থাকে জব ৰিলেটেড যিবিলাক কুৱেশ্যন থাকে সেই বস্তুবিলাকে তোমালোকৰ ইয়াত আহিব এণ্ট্ৰেঞ্চত এণ্ড সেইখিনি বস্তু তোমালোকে যদি ইয়াত প্ৰিপেয়াৰ কৰা ভালকৈ জবৰ কাৰণেও বহুতখিনি তোমালোকৰ হেল্প হ'ব এতিয়া বৰ্তমান 3rd গ্ৰেড 4th গ্ৰেডৰ কাৰণে তোমালোকৰ আহি আছে আকৌ এক্সাম হ'ব বহুতখিনি 25,000 মান পষ্ট আকৌ ওলাব বুলি শুনি আছোঁ এনেকুৱাকৈ তো তোমালোকে সেই তাৰ কাৰণেও বহুতখিনি প্ৰিপেয়াৰশ্যন হৈ যাব এতিয়া যদি চিৰিয়াছলি প্ৰিপেয়াৰ কৰা তোমালোকে আৰু তোমালোকে এণ্ট্ৰেঞ্চ এক্সামটোৰ কথা যদি কওঁ 13 জুনত আছে তোমালোকে ৰিচিডিউল কৰি দিয়া গ'ল বৰ্তমান এণ্ট্ৰেঞ্চটো আগতে আছিলে 9 জুলাই সৰি মই জুন বুলি কৈছিলোঁ 9 জুলাই বৰ্তমান এইবাৰ এণ্ট্ৰেঞ্চটো তোমালোকৰ 13 জুলাইত আছে 13 জুলাইত দুপৰীয়া 1:30টা বজাৰ পৰা 3:30টা বজালৈ তোমালোকৰ মাছ কমিউনিকেশ্যন এণ্ট্ৰেঞ্চটো হ'ব গৈ আছে ডিব্ৰুগড় ইউনিভাৰ্চিটি আৰু গুৱাহাটী ইউনিভাৰ্চিটি এণ্ট্ৰেঞ্চটো তোমালোকৰ 16 জুলাইত হ'ব তোমালোকৰ আফটাৰ 3 ডেজ গুৱাহাটী ইউনিভাৰ্চিটি এণ্ট্ৰেঞ্চটো হ'ব তোমালোকৰ তো সেইখিনি বস্তুৱে ভালকৈ চাবা আৰু যদি ক্লাছ ল'ব বিচাৰা আমাৰ লগত এণ্ট্ৰেঞ্চৰ বিষয়ে ইফ ইউ আৰ চিৰিয়াছ এতিয়া তোমালোকে এটাই মই গেৰাণ্টি দিম তোমালোকে ছিটটো পাবাই মই সেইটো গেৰাণ্টি দিব পাৰিম তোমালোকক আমি যিটো পেটাৰ্ণত পঢ়িছিলোঁ আমি যিটো কৰিছিলোঁ সেই বস্তুখিনি দেখাম মই আৰু মোৰ লগত ৰিণ্টু আছিলে তো ৰিণ্টু লাষ্ট 5-6 ইয়াৰ্ছৰ পৰা APSC কাৰণে এণ্ড UPSC কাৰণে সি প্ৰিপেয়াৰ কৰি আছে তো বৰ্তমান আমাৰ গুৱাহাটী ইউনিভাৰ্চিটি এণ্ট্ৰেঞ্চৰ সি টপাৰ আছিলে আৰু ইউ উইল গেট এ লট ফ্ৰম আৱাৰ কোৰ্চ তো তোমালোকে যদি ভালকৈ চিৰিয়াছলি ক্লাছবিলাক কৰা কোৰ্চটো যদি কৰা 3rd গ্ৰেড 4th গ্ৰেড এণ্ট্ৰেঞ্চৰ কাৰণেও জব এণ্ট্ৰেঞ্চৰ কাৰণেও বহুতখিনি প্ৰিপেয়াৰ হৈ যাব তোমালোকে মই সেইটো গেৰাণ্টি তোমালোকক দিব পাৰিম এণ্ড ছিটটোতো পাবাই ইউ উইল ডেফিনেটলি গেট ছিট আৰু তোমালোকক ক'বলৈ গুৱাহাটী ইউনিভাৰ্চিটি এণ্ট্ৰেঞ্চটো অলপ টাফ হয় তাত পৰ্টফলিঅ' গ্ৰুপ ডিছকাশ্যন পাৰ্চনেল ইণ্টাৰভিউ গোটেইকেইটা দিব লগা হৈ যায়গৈ তো টিচাৰ আগত বহি পেলাই জাজ কৰিব টিচাৰ তুমি কেনেকুৱা তুমি কিমান ফিল আছে তোমাৰ গোটেই নলেজটো গ্ৰেপ কৰিব তোমাৰ পইণ্ট অফ ভিউ তোমাৰ পাৰ্চেপশ্যনটো গ্ৰেপ কৰিব চেষ্টা কৰিব আমি সেই ষ্টেজটো পাৰ কৰি আহিছোঁ যেতিয়া আমি সেই ষ্টেজটোৰ বিষয়ে তোমালোকক গাইডেঞ্চ দিব চেষ্টা কৰিম যিমানখিনি পাৰোঁ পূৰা ফুল 100% আমি দিম 2025ৰ পৰা আমি ক্লাছেছবিলাক ষ্টাৰ্ট হ'ব ইফ ইউ আৰ ইণ্টাৰেষ্টেড ইনাফ দেন চেক আৱাৰ পিন কমেণ্ট এটা আমাৰ কুপন কোড চলি আছে এছপায়াৰ আছাম 10% ডিছকাউণ্ট তোমালোকে পাই যাবা চ' সেইখিনি আছিলে মোৰ ফালৰ পৰা গোটেই বস্তুটো গোটেই পেটাৰ্ণটো গোটেই ছিষ্টেমটো তো তোমালোকে যদি ভাল পোৱা ছাবস্ক্ৰাইব কৰি দিবা মোৰ চেনেলটো আৰু বহুতখিনি ভিডিঅ' আহিব বাকী আছে এই চেনেলটো কুৱেশ্যন পেপাৰ স্পেচিফিক এখন ডিব্ৰুগড় ইউনিভাৰ্চিটি কুৱেশ্যন পেপাৰখন ছল্ভ কৰি দিম তোমালোকৰ বাবে এই ছল্ভ কৰা ভিডিঅ' এটা তোমালোকৰ আহিব আফটাৰ 3-4 ডেজ চ' সকলোৱে ভালকৈ পঢ়ি থাকা ভালকৈ প্ৰিপেয়াৰ কৰি থাকা এণ্ড অলৱেজ ষ্টে হেপী এণ্ড কিপ স্মাইলিং থেংকছ এ লট